ৰাজ্যত ঊনৈছ এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ছাব্বিছ এপ্ৰিলত নিৰ্বাচন যাক লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে প্ৰতিখন জিলাৰ নিৰ্বাচনৰ যি বিষয়াসকলে নিজৰ দায়িত্ব পালন কৰিছে আৰু উল্লেখ কৰিব লাগিব ইতিমধ্যে বিভিন্ন প্ৰান্তত যিসমূহ জিলা আছে জিলাসমূহত বিশেষকৈ পষ্টেল বেলটৰ যি ভোটগ্ৰহ ভোটদান এই ভোটগ্ৰহণ কিন্তু ইতিমধ্যে চলিছে আৰু মঙ্গলৈতো এয়া আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত দেখিবলৈ পোৱা গৈছে যিসকল আৰক্ষী আছে তেওঁলোকৰ ভোটগ্ৰহণ ইতিমধ্যে চলি আছে পোষ্টেল বেলটৰ জৰিয়তে যিহেতু প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব ঊনৈছ এপ্ৰিলত নিৰ্বাচন তাৰপিছতেই দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ছাব্বিছ এপ্ৰিলত নিৰ্বাচন যাৰ কাৰণে প্ৰশাসন ইতিমধ্যে সাজু আৰু জানিবলৈ চেষ্টা কৰিম আচলতে প্ৰথম পৰ্যায়ৰ ঊনৈছ তাৰিখে আৰু ছাব্বিছ তাৰিখে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন হ'ব প'ষ্টেল বেলটৰ হয় ধন্যবাদ আমি সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ ওলগ জনাইছোঁ এয়া দেশৰ বৃহত্তম গণতান্ত্ৰিক প্ৰক্ৰিয়াত আমি সকলোৱে অংশগ্ৰহণ কৰিব লাগে আৰু এই আমি আশা ৰাখিছোঁ যে যিহেতু নিৰ্বাচনী প্ৰক্ৰিয়াত জনতাই জনাৰ্দন গতিকে আমি ইয়াত যি দৰং জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় লগতে জিলা আয়ুক্তৰ কাৰ্যালয়তো পোষ্টেল বেলটযোগে ইতিমধ্যে যোৱাকালিৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে আৰু এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত জিলাখনত কৰ্মৰত বাহিৰৰ জিলাসমূহৰ যিসকল বিষয়া কৰ্মচাৰী আছে তেখেতসকলে ইয়াত অংশগ্ৰহণ কৰিব পাৰিছে তাৰ উপৰিও আজি নিজৰ জিলাখনত কৰ্মৰত বিষয়া কৰ্মচাৰীসকলেও পোষ্টেল বেলটৰ জৰিয়তে তেওঁলোকে ভোটগ্ৰহণ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছে যিহেতু খুব সুন্দৰ সঁহাৰি দিছে সকলোৱে সহযোগিতা আগবঢ়াইছে গতিকে আমি সকলোকে এজন সাধাৰণ ভোটাৰ তথা ভোট গ্ৰহণ প্ৰক্ৰিয়াৰ লগত জড়িত বিষয়া কৰ্মচাৰী হিচাপে আমি সকলোকে আহ্বান জনাইছোঁ যে এই প্ৰক্ৰিয়াত সকলোৱে অংশগ্ৰহণ কৰি গণতান্ত্ৰিক প্ৰক্ৰিয়া অক্ষুন্ন ৰাখক সেয়াই আহ্বান জনাইছোঁ আমি দেখিবলৈ পোৱা যায় যে কৰ্মব্যস্ততাৰ কাৰণে ভোট ভোট দিয়াৰ যি ব্যৱস্থাটো পষ্টেল বেলটত যেতিয়া কৰা গৈছে এই ইয়াৰ লগতে যিসকল সাধাৰণ লোক ছাব্বিছ বা ঊনৈছ এপ্ৰিলত যিসমূহ ভোটগ্ৰহণ কৰিব যিসকল লোক সাধাৰণ লোকক কি আহ্বান জনাব আমি সাধাৰণ লোককো এইটোৱে আহ্বান জনাম যে তেখেতসকলেও মুক্ত আৰু নিস্বভাৱে তেওঁলোকে কোনো ধৰণৰ শংকা বোধ নকৰাকৈ যিহেতু ভাৰতীয় নিৰ্বাচন আয়োগে সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে গতিকে তাৰ লগতে জিলা প্ৰশাসনেও সম্পূৰ্ণ প্ৰচেষ্টা অব্যাহত ৰাখিছে তেওঁলোকে সকলো ব্যৱস্থা ইতিমধ্যে সম্পূৰ্ণ হৈছে গতিকে আমি সাধাৰণ জনতাকো আমি আহ্বান জনাইছোঁ যে এই নিৰ্বাচন প্ৰক্ৰিয়াত নিজৰ ভোটদান কৰি সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি এই প্ৰক্ৰিয়াত সকলোকে সহযোগিতা আগবঢ়াব ধন্যবাদ জনাইছোঁ পুনৰ দেখুৱাইছোঁ এয়া মঙ্গলৈ দৰং জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য আৰু দৰং জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত ইতিমধ্যে যি পষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ ইতিমধ্যে আৰম্ভ হৈছে আৰু আচলতে এক সুন্দৰ ব্যৱস্থা নিৰ্বাচন আয়োগৰ হয় হয় যাতে ভোটৰ পৰা কোনো যাতে বঞ্চিত নহয় যিটো চৰকাৰে পদক্ষেপ লৈছে বহুত খুব ভাল পদক্ষেপ লৈছে মানে কোনোজন ব্যক্তিয়ে যাতে ওঠৰ বছৰৰ ওপৰৰ কোনোজন ব্যক্তিয়ে যাতে ভোটৰ পৰা বঞ্চিত নহয় তাৰ কাৰণে যিটো পদক্ষেপ লৈছে তাৰ চৰকাৰক শলাগ ল'ব লাগিব ল'ব লাগিব আৰু এইটো ক্ষেত্ৰত মই চৰকাৰ আপুনি কি কি মই পুলিচতে কৰ্মৰত মোৰ দুমুনি চৌকি হয় হয় আগতীয়াৰ আমি ধৰক লখিমপুৰ ডিউটি যাব লাগিব আমি ডিউটি যাব লাগিব গতিকে আমি ভোটটো দিবই লাগিব গতিকে আমি নিজৰ ভোটটো সাব্যস্ত কৰি আমি নিজৰ ডিউটি লৈ গুচি যাম আচলতে ধন্যবাদ জনাইছোঁ আচলতে উল্লেখ কৰিছোঁ যে যি নিৰ্বাচন আয়োগৰ যি ব্যৱস্থা এই ব্যৱস্থাৰ জৰিয়তে আচলতে যিসকল লোক কৰ্মৰত হৈ থাকে বিভিন্ন প্ৰান্তত লগতে দৰং জিলাত যিসমূহ বিষয়া কৰ্মচাৰী বা আৰক্ষীৰ লোকসকল কৰ্মৰত হৈ আছে তেওঁলোকে অন্য জিলাত ঘৰ কিন্তু দৰং জিলাত কৰ্মৰত হৈ আছে সেইসকলেও এই পষ্টেল বেলেটৰ জৰিয়তে ভোটদান প্ৰক্ৰিয়াত আচলতে ভোটগ্ৰহণ প্ৰক্ৰিয়াতে তেওঁলোকে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু মঙলদৈ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়তো যিসকল আৰক্ষীৰ লোক তেওঁলোকে ভোটগ্ৰহণত ভোটগ্ৰহণ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছে